Good morning everyone. Welcome to Only Competition. কি লিখি আছে এক্সারসাইজ কৰিব লাগে আৰে এক্সারসাইজ কৰি পিঠিৰ বি উঠিছে এক্সারসাইজ কৰি পিঠিৰ বি উঠিছে এটা তুমি কৈ আছে এক্সারসাইজ কৰা আৰু পিঠি হে হৈ যাব আৰু এক্সারসাইজ কৰিলে এনিৱেজ আজি আমি ইডিএমছৰ লাষ্ট ফাইনাল সেশন কৰিবলৈ গৈ আছো মই ভাবিছিলো অলপমান টানি দিও নেকি স্যাটাৰডে লৈ কিন্তু টানিব পা মেটেৰিয়েল আৰু বাছি থাকা নাই ঠিক আছে মেটেৰিয়েল আৰু বাছি থাকা নাই সো देयरफॉर আমি আজি ইডিএম চেক কৰি দিম আৰু বাকি যে আমাৰ আছে কি কয় বাকি vocabulary যিখিনি পাৰপাস হে পাৰ্ট আছে হেবোৰ আমি ট্ৰাই কৰিম যেনে এৰৰ স্পটিং আছিলে সিনোনিম এন্টোনিম আছিলে সো উই উইল কন্টিনিউ উইথ দ্যাট লেটস স্টার্ট উইথ দ্য সেশন যি সকল স্টুডেন্ট আইছা লাইক কৰিছা নে কৰা নাই এটা মই কিন্তু আজি আর চেক কৰিবলৈ নাযাও দে যে লাইক কৰিছা নে কৰা নাই সাবস্ক্ৰাইব কৰিছা নে কৰা নাই যদি নতুন হয় ক্লাছত কি ধুনিয়াকে কারেন্ট অ্যাফেয়ার্স বুজাই আছো কি ধুনিয়াকে ইংলিশ বুজাই আছো ভাল পাইছা যদি সাবস্ক্ৰাইব কৰি দে বাবা ফ্ৰী ৰে হয় ওকে লেটস স্টার্ট উইথ দ্য সেশন ওকে আজি যেটো সেশন আমি কৰিবলৈ গৈ আছো দ্যাট ইজ অফ ইডিয়মছ এন্ড ফ্ৰেজেছ পার্ট নাম্বার 3 ইয়াৰে আগত দুটা সেশন অলৰেডি কৰা হৈছে লেটস স্টার্ট উইথ দ্য ফার্স্ট কোশ্চেন স্যার রেস্ট লব অলরেডি কষ্ট হয় বাপরে বাবা লব লাগিব রেস্টে লব লাগিব নিশান্ত ঠিক আছে থ্যাংক ইউ স্যার ব্যাক স্ট্রেচ কৰিব লাগে হ্যাঁ ডক্টর সাহেব আপুনি দিব লাগিব দে কিন্তু কথাটো আপোনাকে সুধিছো মই সিলেক্ট দ্য অপশন নিয়ারেস্ট ইন দ্য মিনিং টু দ্য ইডিয়ম আ ডাইম in a dozen a dime in a dozen a dime in a dozen মানে হয় डायमंड इन कोल जितु কয় या कीचड़ में ही कमल खिलता है जितु আমি ক তারে একদম অপোজিট ঠিক আছে তারে একদম অপোজিট यस that means dime in a dozen মানে হয় 12টা তারে মাজত যদি এটা বস্তু বহুত কমন যদি কিবা এটা বস্তু পোৱা হৈছে হেতুকে আমি কি বুলি ক a dime in a dozen okay very common and easy to find যেনে আপোনাক যদি মই ক এটা পাথৰ বিচাৰি আনা তুমি কি কৰিবা ঘৰৰ বাহিৰত যাবা আৰু হিলগুটি এটা উঠাই আনিবা হয় নে নহয় কিয় বহুত কমন হয় সো হেতুকে কি বুলি কোৱা হয় হেতুকে কোৱা হয় a dime in a dozen option A is the correct answer moving on to the next question a fish out of water apuna lok hoy fish out of water koi moi kiman bar koisu yat jimanta student ase na sobure naam mur mukhosto ase de jiman mur comment box ot ahe sobure naam mur mukhosto ase sobuke ma koi aso je 2026 ot ita je amar ki koy porikha Assam Government falor পৰা নহয় নোটিফিকেশন নাহে তেন্তে আপুনি কি কৰিব লাগে এসএসসিৰ কাৰণে ইটাটা সিলেবাস শেষ হৈ থৈক তেতে নোটিফিকেশন আহিলে মক টেস্ট দি থাকিব পাৰিব কৈ মোৰ মুখখন বিখাই গৈছে এজনো কৰা নাই কল আমাৰ কিন্তু ব্যাচ ফুল হৈ গল মই তাৰ পিছত আজি সুধিছো যে এসএসসিৰ কাৰণে ব্যাচৰ কি কথা হৈছে কৈছে এসএসসিৰ কাৰণে একচুয়ালি বহুত ষ্টুডেন্টে হে কৰিছিলে আমাৰ একচুয়ালি ব্যাচটো ফুল হৈ গৈছে 399 ত কোটো না পায় আপুনি সিলেবাস আপোনাৰ এসএসসিৰ হেক কৰা কোটো না পায় কিন্তু মোৰ যেটো চ্যাট আছে চ্যাট বক্সৰ পৰা এজন ষ্টুডেন্টও ভাবি পোৱা নাই বিকজ আপুনি কি হৈ যাব ফিশ আউট অফ ওয়াটার হৈ যাব আপোনাক লাগে যে অসমত বহি যদি চাকৰি পাও বা আমি যেটো কমফৰ্টত আছো সেই কমফৰ্টতে বহি ফেলে মই চাকৰি কৰিব পাৰো দ্যাট ইজ বেষ্ট যেটো পঢ়িছো তাৰ পৰা আহিব লাগে ইয়াৰ বাহিৰত আমি শিকিবলৈ না যাও এনিৱেজ নো প্ৰবলেম আপোনাৰ লাইফ হয় আপোনাৰ চয়েস হয় Select the option nearest to the meaning of fish out of water. Ki hobo a person who swims very well no hoy. Someone who is completely relaxed and confident etuo no hoy. Someone who feels awkward in an unfamiliar situation. Eta porikha jitur kotha he okol hunise je SSC khub tan hoy SSC khub competition hoy. So apuni ki hoy gol unfamiliar situation or pra okoman bhoyo khale okoman awkward hoy gole. Moving on to the next question. A leopard can't change its spot. A leopard can't change its spot or meaning ki hoy je jitu manhur character nohoy it is very hard that he manujone nijor character to change koribo paribo eta aru idiom ase bad habits die hard hunise sage bad habits die hard biri khwa jodi tumar he ase habit ase he habit to tumi বহুত টান হ'ব হে হ্যাবিটটো তুমি অটৰাই দিয়া ব্যাড হ্যাবিটস ডাই হার্ড সিমিলারলি আপোনাৰ ভিতৰত যেটো ক্যাৰেক্টাৰ যদি আপোনাৰ ক্যাৰেক্টাৰ হয় মিছা কথা কোৱা যদি আপোনাৰ ক্যাৰেক্টাৰ হয় যে আপুনি বেলেগৰ কি কয় নিজৰ প্যাৰেন্টছক ফাকি দিছে যদি আপোনাৰ ক্যাৰেক্টাৰতে আছে হেতু আপুনি চেঞ্জ কৰিব নোৱাৰে বহুত কম হয় যে চেঞ্জ কৰিব পাৰে বহুত কম হয় সো লেপাৰ্ডস কান্ট চেঞ্জ ইটস স্পট মানে কি হয়
People rarely change their basic nature. Here basic nature rarely change kare. Select the option nearest in the meaning to the idiom a penny for your thoughts. Now eto eta example moi di diu de. A leopard can't change its spot eta simple example moi di diu je amar ghorot na gahuri na khaয়. Amar ghorot mane ekdam gahuri ekdam na নচলে মাংসই নচলে বাৰু গাহৰিটো স্পেশাল কেস কৈ আছো মানি লোৱা কাইলে মই বিয়া কৰা আনো এজনী ছোৱালীক বিয়া কৰা আনো তাইৰ কিন্তু ফেভাৰিট গাহৰি মোৰ ঘৰত গাহৰি নচলে ইটা তাই লুকাই লুকাই ঘৰৰ বাহিৰত তো গাহৰি খাব যাবই ন সো হেতু হয় leopard can't change its spot এনেকে মনত ৰাখিবা anyways coming back to the next question select the option nearest to the meaning a penny for your thoughts a penny for your thoughts what do you mean by that কি হয় তাৰে মিনিং আপোনাৰ মাইন্ডত কি চলি আছে প্লিজ জনাই দিয়ক sometimes হয় নহয় যে গ্ৰুপত সবে কথা পাতি আছে আপুনি বাহিৰত কিবা চিন্তা কৰি আছে তেতিয়া আপুনি নহয় কব পাৰে বা আপোনাৰ ফ্ৰেন্ডছ গ্ৰুপত কথা পাতি আছে কোনোবা এজন মানুহে চিন্তা কৰি আছে তেতিয়া আপুনি এই ইডিয়মটো ব্যৱহাৰ কৰিব পাৰে penny for your thoughts যে আপুনি কি ভাবি আছে সবৰ লগত শেয়াৰ কৰি দিয়া penny এনে পইচা হয় মানে লিটাৰেল মিনিং হয় যে আপুনি যি ভাবি আছে হেতু যদি কৈ দিয়ে মই 1 টকা আপোনাক দিম লিটাৰেল মিনিং কিন্তু মেটাফৰিক্যাল মিনিং হয় যে আপুনি যি ভাবি আছে আপোনাৰ মাইন্ডত যি চলি আছে আমাৰ লগত শেয়াৰ কৰা হ'ব পাৰে আমি হেল্প কৰিব পাৰো সো কি হ'ব লাগে আনসাৰ এন অফাৰ টু পে সামওয়ান ফৰ देयर ওয়ার্ক নহয় কমপ্লেইন অ্যাবাউট লো ওয়েজেস নহয় রিকোয়েস্ট টু কিপ সিক্রেট নহয় তেন্তে আনসাৰ টু অপশন ডি হ'ব লাগিব আ ওয়ে অফ আস্কিং হোৱাট সামওয়ান ইজ থিংকিং মুভিং অন টু দ্য নেক্সট কোয়েশ্চন আ শট ইন দ্য ডার্ক A shot in the dark মানে কি হয় কিবা রিলেটেড এক্সাম্পল আছে স্যারের একেডে A shot in the dark মানে কি হয় যে আপুনি গম নেপায় যে আপোনাৰ টার্গেটটো কোট আছে বাট আপুনি নহয় ঠিকে আছে কৰি দিও মই চান্স এটা লৈ ল হয় নহয় হেতু পিছত সোৱা হ'ব হেতুকে কি বুলি কোৱা হয় a shot in the dark মানে গেস কৰিছে আপুনি আপুনি গম নাপায় কারেক্ট আনসার হয় না নহয় গেস করে টুক্কা মারিছে হেতুকে কি বুলি কয় a shot in the dark a guess made with very little or no information একো ইনফরমেশন নাই ডাইরেক্ট এনে গেস মারিছে মুভিং অন টু দ্য নেক্সট কোয়েশ্চন a storm in a teacup or meaning কি হয় it means সৰু সৰু কথাৰে আপুনি ডাঙৰ এটা যুদ্ধ বনাই দিলে হেতুক আমি কি বুলি ক a storm in a teacup মানে কি হয় চাহৰ কাৰণে যেটো কাপ সৰু হয় নাই কাপটো তাৰে ভিতৰতে যদি আমি এটা storm কৰি দিও সো storm মানে গম পায় না storm মানে আপোনাৰ কি বুলি কয় এটক storm মানে storm হয় ৰবা অসমীয়াটো আহিলে মই কৈ দিম বাৰু ঠিক আছে anyways what does it mean a serious crisis নহয় sudden bad weather নহয় a small matter blown out of proportion simple example এটা দিও এক বছৰ আগত মোৰ দাদাৰ বিয়া আছিল দে মোৰ এক বছৰ আগত মোৰ দাদাৰ বিয়া আছিল তাত মই নকও কোনটো ৰিলেটিভ এজন ৰিলেটিভ আহিছে আমাৰ বিয়াত আহি ফেলে কৈছে খানাটোত নিমখ খুব বেছি হৈছে আৰু তাৰে কাৰণে কোনে এটো অৰ্ডাৰ দিছে আমাৰ ফালৰ পৰা আনিলে অৰ্ডাৰ কৰিলো হয় আমাৰ ফালৰ পৰা আনিলে খানাটো ইমান ভাল হল হয় আমি কৰিছে হে কৈছে বাপৰে গোটাই বিয়াখন অলমোস্ট ভাঙু হৈ গৈছে মানে ছোৱালীটিৰ ঘৰত যাই ফেলে এইবিলাক কথা কৈ আছিল সো देयरफॉर হেতুৱে হয় স্টপ ভাই নিমখ হোৱা নাই একো না এক্সট্ৰা নিমখ লৈ লোৱা তোমাক যদি বেছি নিমখ লাগে এইবিলাক আৰু কি কথা হয় হেতুৰ কাৰণে যদি বিয়া ভাঙা হয় দ্যাট ইজ স্টৰ্ম ইন আ টিকাপ এটা সৰু হুৰা কথাৰ কাৰণে ডাঙৰ এটা মেটাৰ কৰি দিলে মুভিং অন টু দা নেক্সট কোৱেশ্চন সিলেক্ট দা অপশন নিয়ারেস্ট ইন দা মিনিং টু দা ইডিয়ম আকিলিস হিল রিসেন্টলি এটা মুভি আহিছে না অডেসি মুভিটো একচুয়ালি স্টার্ট কৰপৰে হয় যেটা ট্ৰয়ে নিজৰ এটো কি কয় হাৰি যায় নিজৰ ওয়াৰটো হাৰি যায় সো ট্ৰয়ত জুনে অ্যাটাক কৰিছিলে হে আৰ্মিটো আই থিংক গ্ৰীকে অ্যাটাক কৰিছিলে না ৰোমে অ্যাটাক কৰিছিলে মোৰ মনত নাই যেটো পাৰ্টি অ্যাটাক কৰিছিলে তাত নহয় এটা ডাঙৰ ওয়াৰিয়াৰ আছিল যেনে আমাৰ ইয়াত অৰ্জুন ডাঙৰ ওয়াৰিয়াৰ হয় কি কয় ভীম ডাঙৰ ওয়াৰিয়াৰ হয় হেনে ধৰণৰ ডাঙৰ ওয়াৰিয়াৰ আছিল একিলিছৰ কোৱা হয় যে একিলিছ এথিনাৰ সন এথিনা গম পায় নে কোন হয় এথিনা ওয়াজ গডেস অফ ওয়ার goddess of intelligence and goddess of war Greek mythology so Athena পুতাক বুলি কোৱা হৈছিল যে Athena son হয় Achilles ইমান ভাল আছিল warcraft কিন্তু যেটা হি এই ট্ৰয় জিকি গলে বা ট্ৰয়ৰ কাৰণে যেটা ফাইট কৰি আছিল নহয় এটা হে কি কয় ধনুবান
সো ধনুষেৰে কোনোবাই এটা এৰো মাৰিছে আৰু সেই এৰোটো কোট লাগিছে হিলত লাগিছে হিল গম পায় না ভৰিৰ এটো পাৰ্টত লাগিছে আৰু লাগি কিনে মানুহজন মৰি থাকিলে ঠিক আছে হে ওয়াৰিয়ৰটো মৰি গল সো देयरफॉर তাৰ পৰা কোৱা হয় যদি কাবাৰ বহুত এটা মানে weak point আপুনি find out কৰিব লাগে হে weak point ওকে Achilles heel বুলি কোৱা হয় a person's greatest strength নহয় a person's one significant weakness yes an injury to the foot a weapon used in ancient battle নহয় the correct answer will be option B ঠিক আছে this will be the correct answer কাহিনীৰে আপুনি মুখস্থ ৰাখিব এনে ধৰণৰ নতুন নতুন ইডিয়াম নহয় সদায় কাহিনীটো মনত ৰাখিব তেটা আপোনাৰ ইডিয়ামটো ডাইৰেক্ট মনত থাকি যাব against the clock I am working against the clock good morning sir অলপ লেট হৈ গল একো নাই কুমাৰ একো কথা নাই আমি এটা কোৱেশ্চন নম্বৰ 8 হে পাইছো বহুত গিটা কোৱেশ্চন আছে সো against the clock মানে কি হ'ব working without any deadline repairing a broken clock waiting patiently for an event working with very little time remaining so working against the clock মানে হয় যে আপোনাৰ তাত সময় নাই একদম ডেডলাইন কাহত আহিছে কাম বহুত বেছি আছে হেতুকে আমি কি বুলি ক working against the clock বুলি ক নাই অপচন এ নহয় অপচন এ নহয় working against the clock মানে হয় যে যিখিনি কাম আপুনি কৰিব লাগে হিখিনি কামৰ কাৰণে বেছি সময় নাই যেনে ইটা আপোনালোকে বহি আছে যে ADRE পৰীক্ষাটো নেক্সট বছৰ হ'ব বা নোটিফিকেশনটো নেক্সট বছৰ আহিব সো देयरफॉर ইটা আমি পঢ়া বাদ দিও বেলেগ কিবা চাই ল পিছত যেটা পৰীক্ষা আহিবলৈ হ'ব এক মাহ দুমাহ থাকি যাব তেটা তোমাৰ মনতে ভয় থাকিব আৰে এও পঢ়া নাই আৰে সিলেবাস এই কোৱা নাই আৰে এটো পঢ়িব আছে আৰে এটো পঢ়িব আছে তেটা তোমাৰ এই যে থাকে নহয় you will be working against the clock তেটা আপুনি against the clock কাম কৰি থাকিব সো মিনিং টু কি হয় it is working with very little time remaining বহুত কম টাইম হাতত থকাতে আপুনি কাম কৰিবা বহিছে all bark no bite all bark no bite जितु कुकुरे बहुत बेसी भुके हे कुकुरटोए नाकामुरय सिंपल कुकुर जितुए बहुत बेसी भुके हे कुकुरटोए कामर नामारे ठीक আছে কামুৰ নামাৰে হেতুৱে কোৱা হৈছে যে জনে খুব বেছি কথা পাতে হি অ্যাকশন আমি যোৱা কালি ক্লাছত কৈছিলো না অ্যাকশন স্পিক্স লাউডাৰ দেন দ্য ওয়ার্ডস সো যাৰ ওয়ার্ডস বহুত বেছি লাউড হয় তাৰ অ্যাকশনটো হিমানে কম হ'ব गरजते हुए बादल बरसते नहीं हिंदीत कोई নহয় गरजते हुए बादल बरसते नहीं जे जितु मेघे एकदम ढाहा एकदम शब्द কৰি আহে হে মেঘে কিটা বৰষুণ নিদিয়ে so someone who treats but never actually yes someone who threatens but never actually acts this is the correct answer option A আপোনাৰ correct answer হ'ব বাকি এটা option পঢ়ি ল dog that someone who is dangerous another a person no option A correct answer হ'ব moving on to the next question an axe to grind an axe to grind so কোনোবা এজন মানুহক আপুনি বেয়া পাই আছে কিয় বেয়া পাই আছে হেতু আপোনাৰ নিজৰ পাৰ্সোনাল ৰিজন হয় হেতুকে আমি কি বুলি ক an axe to grind যে এটা নিজৰ কিবা পাৰ্সোনাল পুৰণা কিবা এটা কাহিনী হৈছে সাগে বা আপোনাৰ লগত কিবা এটা বেয়া কৰিছে সাগে হেতুৰ কাৰণে আপুনি বেলেগ এজন মানুহক বেয়া পাই আছে হেতুকে আমি কি বুলি ক an axe to grind a personal reason for being upset with someone হেতুক আমি কোনটো ইডিয়ামেৰে ৰিপ্ৰেজেন্ট কৰো an axe to grind moving on to the next question apple of one eye কোনটো এই মাত্ৰ এটা যে সিঙ্গাৰৰ বিয়া হৈছিল কি নাম আছিল তাৰ এটা গান আছে না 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 your apple of my eye so apple of my eye মানে হয় favorite person simple directly মনত ৰাখিবা apple of someone's eye মানে হ'ব হেজন মানুহ apple বুলি কয় candy বুলি কয় কিয় apple sweet হয় candy sweet হয় so এই দুইটা যেটা চকুৰ লগত চকু কি হয় most important so sweet বস্তু যেটা চকুৰ লগত আপুনি কানেক্ট কৰিব that means বহুত important মানুহৰ কথা পাতিবলৈ গৈ আছে so that means a person yes option B will be the correct answer এজন মানুহ যাক বেলেগৰ ওপৰত থোৱা হৈছে বেলেগ সবুৰ ওপৰত তাক প্ৰেফাৰ কৰা হৈছে তাক আমি কি বুলি কয় apple of someone's eye as easy as pie কি হয় as easy as pie माने कोई ना है मेरे बाएं हाथ का खेल है मेरे दाएं हाथ का खेल है what does it mean it means that बहुत easy task बेसी आपुनी कष्ट करिब ना लागे
অকল চকুৰে চালে আপোনাৰ কামটো হৈ যাব এই যে এটা আছিলে নহয় বহুত আগতে যে এটা মিম ওলাইছিলে কেৰেলাৰ কিবা এটা গান আছিলে তাই চকুৰ টিপ মাৰিছে আৰু 2 মিলিয়ন সাবস্ক্ৰাইবাৰ হৈ গৈছিলে ইনষ্টাগ্ৰামত সো তাই কি ক'ব যে ইট ইজ as easy as and পায় কি তোমাৰ 2 মিলিয়ন এতিয়ালৈকে সাবস্ক্ৰাইবাৰ হোৱা নাই ইট ইজ as easy as a পায় তাই যে চকু মাৰিছে 2 মিলিয়ন সাবস্ক্ৰাইবাৰ হৈ গৈছে that means requiring great skill নহয় related to baking নহয় something enjoyable নহয় extremely simple to do जितो बस्तु बहुत सिम्पली आपुनी करिब पारे हेतुके as easy as पाय बुली कोआ হয় at the end of one's rope माने की हबो rope टुक एते आमी patience रे हे करिसो represent करिसो extremely simple yes rope ok आमी patience रे represent करिसो प्रिया बा लोकिया नाम तो लिखि दिसे म भाबिसु कार नाम लिखिसे anyways so at the end of one's rope মানে আপুনি যে সহ্য কৰি আছে এই যে সহ্য কৰি আছে এই সহ্য কৰা সীমা অলমোস্ট এন্ড আহি গৈছে আর আপুনি সহ্য কৰিব নোৱাৰে হেনে ধৰণৰ সিচুৱেশনত আহি গৈছে having no patience or strength left to cope মানে আর আপুনি সহ্য কৰিব নোৱাৰা হৈ গৈছে হেতুকে আমি কি বুলি ক end of one's rope moving on to the next question behind closed doors মানে এবাৰ যদি পৰ্দাখন আপোনাৰ আহি গল এবাৰ যদি খিৰকি আপোনাৰ বন্ধ হৈ গল এবাৰ যদি আপোনাৰ দৰজা বন্ধ হৈ গৈছে that means দৰজাৰ পিছফালে যেটো মিটিং হবলৈ গৈ আছে that is going to be very very private বহুত প্ৰাইভেট হবলৈ গৈ আছে হেতু কি হল কি নহল হেতু আপোনালোকে গম নেপায় কিয় হৈছে হেতুটো একদমে গম নেপায় so therefore behind the closed doors মানে কি হ'ব happening privately away from public view सोबे नाजानाके आपुनी जदि काम करिबोले गय আছে हेतुके आमी तेताहे आमी दजजा मारि दिउ सो मुविंग ऑन टू द नेक्स्ट क्वेश्चन beggars can't be choosers एटु कथा মই আপোনাক কৈ এক বছৰ হৈ গলি তা মোৰ beggars can't be choosers right now आमी की হয় right now आमी beggar হয় কিয় because আমাৰ তা সৰকাৰি চাকৰি নাই হেতুৰ কাৰণে তো আমি এতে জুজি আছো ন কিহৰ কাৰণে সৰকাৰি চাকৰিৰ কাৰণে জুজি আছো সো আমি এটো চুজ কৰিব নোৱাৰো যেটা আই থিংক অসম আৰক্ষীৰ কাৰণে ফৰ্মুলা আছিল তেটা মই আপোনাক এটো ইডিএম কৈছিলো যে beggars can't be choosers ইতিয়া আপুনি এই মই অসম আৰক্ষীৰ কাৰণে নভৰাও ইটাটো মোৰ তাত বহুত টাইম আছে এইবিলাক মই নকৰো ইউনিফৰ্ম পিন্ধি ভাল নাপাও মই তো ডেস্কৰ কাম হে কৰিম ইউ cannot be chooser এনেকে থাকিলে আপোনাৰ বয়স গুছি যাব কিন্তু চাকৰি নাপায় ইমান যদি আপুনি চয়েস কৰি থাকে সো beggars can't be choosers মানে হয় যে ইহতে প্ৰেফাৰেন্স দিব নোৱাৰে যে মই মোক কি 10 টকা দিছে নেকি মোক কি আপুনি ৰুটি দিছে নেকি মই অকল বাৰ্গাৰ হে খাও হেবিলাক আপুনি কৰিব নোৱাৰে that means people with limited options must accept what is offered जितु दिया होइसे हेतु আপুনি হাতত বান্ধি লৈ লব লাগিব select the option nearest in the meaning bend the rules now bend the rules মানে কি হয় ব্রেক কৰা নাই bend কৰিছে মানে অকমান লুপ হোল আপুনি আনিছে আৰু কৈছে যে ঠিকে আছে ই ব্রেক কৰা নাই ৰুলটো অলপমান এজন মানুহৰ কাৰণে আপুনি কৈছে যে ঠিকে আছে তাৰ কাৰণে ৰুলটো অকমান আমি ষ্ট্ৰিক্ট নাৰাখো ঠিক আছে অলপ লিনিয়েন্ট কৰি দিও so that means to allow small exception to normal regulation simple example মই আপোনাক দি আছো এটা গুৱাহাটীত আপুনি যদি আহে আপুনি দেখৰ ফ্লাইওভাৰ দেখি পাব মানে গোটে ইন্ডিয়াত জিমান ফ্লাইওভাৰ নাই গোটেখিনি গুৱাহাটীতে আছে সাগে ঠিক আছে গোটে ইন্ডিয়াত যিখিনি আছিল প্ৰপোজড গোটে গুৱাহাটীতে বনাই দিছে না গুৱাহাটীৰ তলে গৈছে ফ্লাইওভাৰৰ তলে যিকিটা ৰোড আছে হেকিটা ৰোডক মানুহে একচুয়ালি সাৰ্ভিস ৰোড বুলিয়ে মানি লৈছে ইফালেৰেও গাড়ী আহে হিফালেৰেও গাড়ী আহে ৰাইটেদিও গাড়ী আহিব লেফটেদিও গাড়ী আহিব সো देयरफॉर ইয়াত আপুনি কি দেখি পাইছে বেন্ডিং দা ৰুল হৈ আছে পুলিচৰ গাড়ীও আপোনাৰ ৰং সাইডেৰে আহি আছে মই কৈছো আৰে বাপ ৰে বেলেগক বাদ দিয়া পুলিচে নিজৰ গাড়ীখন ৰং সাইডেৰে আনি আছে তেন্তে বেলেগৰ পাৰে তো মই কি এক্সপেক্ট কৰিব পাৰো সো দ্যাট ইজ বেন্ডিং দা ৰুলস মানে এলাউ কৰা হৈছে এটা স্মল এক্সেপশন যে আহা ৰং সাইডেৰে আহা মুভিং অন টু দা নেক্সট কোৱেশ্চন বাইট your tongue জিভাত কামাৰ খোৱা সো বাইট your tongue মানে স্যাৰ বেহাৰবাৰী আউটপোষ্টৰ মোহন হ'ব পাৰিব বাবা অলপমান এক্টিং কৰিলো তুমি তো একদম হেয়া বদলাই দিলা মোৰ anyways bite your tongue মানে কি হয় to stop yourself from saying something you might regret to speak very quickly during an argument physically injure to repeat a statement for clarity কি হ'ব লাগে yes যে আপুনি কিবা এনে ধৰণৰ কথা কৈ দিব গৈ আছিল যিটোৰ পৰা আপোনাৰে বেয়া হ'ব কয় নহয় খঙত মানুহে চুপ থাকিব লাগে
বিকজ খঙত যিটো কথা কৈ দিয়া হয় বা আপুনি বহুত হ্যাপি থাকিলে দুটা কথা মনত ৰাখিবা দে নেভাৰ promise when you are happy and never decide when you are angry. নিজৰ লাইফত এই দুটা ৰুল ৰাখিবা যে বহুত যেটা আপুনি হ্যাপি হৈ থাকিব নহয় তেতিয়া কেতিয়াও প্ৰমিস নকৰিব বিকজ সিদিনা আপুনি হ'ব পাৰে যে এই কামটো কৰি দিও সেই কামটো কৰি দিও আজি মই বহুত হ্যাপি কিন্তু পিছত আপুনি ৰিগ্ৰেট কৰিব পাৰে সিমিলাৰলি যেটা আপোনাৰ বহুত খং উঠি থাকে নহয় তেতিয়া কেতিয়াও ডিসিজন নলব কথাও নকব অকমান নিজক শান্ত কৰক শান্ত কৰিহে আপুনি ডিসিজনটো ল'ব সো এনিৱেজ বাইট ইয়ৰ টাং মানে কি হয় টু ষ্টপ yourself from saying something you might regret. Moving on to the next question, blow the whistle. Blow the whistle hunile নহয় মই কি কয় স্নোডেনৰ নামটো মনত পৰি যায় শুনিছে নহয় স্নোডেন সো whistle blower বুলি কৈছিল সেই কাৰণে blow the whistleৰ পৰা মনত পৰিছে সো what do you mean by blow the whistle? Blow the whistle আৰু whistle blower জনে এই whistleটো blow কৰিছে ঘৰত ভাত ৰান্ধে না আপোনাৰ কিহত ৰান্ধে কুকাৰত ৰান্ধে কুকাৰত যেটা বহুত বেছি প্ৰেছাৰ হৈ যায় তেটা আপোনাৰ সিটিৰে শব্দ আনে সি কে একদম প্ৰেছাৰটো ৰিলিজ কৰি দিয়া হয় তাৰ পৰা কানেক্ট কৰক যে কিবা এটা বস্তু নহয় ৰং কৰি আছে আপোনাৰ গভৰ্ণমেণ্টে জেনাৰেলি হুইসেল ব্লোৱাৰ নহয় আমি গভৰ্ণমেণ্টৰ লগতে ৰিলেটেড ৰাখো কিবা এটা বস্তু ৰং কৰিছে গভৰ্ণমেণ্ট বা গভৰ্ণমেণ্টৰ এজেন্সিয়ে কিন্তু কোনোবা এজন মানুহে মিডিয়াত বা পাব্লিকত সেই নিউজটো ওলাই আনিলে হেতুকে কোৱা হয় ব্লো দ্য হুইসেল আৰু যিজন মানুহে হে নিউজটো আনি দিয়ে তাক হুইসেল ব্লোৱাৰ বুলি কোৱা হয় সো কাৰেক্ট আনসাৰ ইজ পাব্লিকলি এক্সপোজ ৰং ডুইং অৰ ইলিগেল এক্টিভিটি Moving on to the next question. Select the option nearest in the meaning to the idiom bread and butter. মই পইছো beard and butter মই ভাবলো ভাই দাড়ি আৰু বাটাৰৰ লগত মানে মোৰ কি দাড়ি নাই বুলি এইবিলাক কৰি আছে নেকি সো নহয় it is bread and butter মানে কি হয় যদি আপুনি কেতিয়াবা শুনে যে bread and butter this is my bread and butter কি মিনিং হ'ব তাৰে Yes, bread and butter মানে হয় যে আপোনাৰ primary source of income আপোনাৰ কি হ'ব bread and butter the main source of someone's income ঠিক আছে কোৰ পৰা আপুনি পইচা আনি আছে bring home the bacon আপুনি জানে নে bacon কিহেৰে বনোৱা হয় anyone who knows bacon কিহেৰে বনোৱা হয় bring home the bacon okay So bacon actually বনোৱা হয় আপোনাৰ পিগৰ পৰা পিগৰ স্কিন টো একদম পাতল কে কাটি ফেলে ফ্ৰাই কৰি দিয়া হয় এটো বেকন হয় এনিৱেজ bring home the bacon মানে কি bacon is a breakfast of western countries ত আপুনি দেখি পাব western non muslim countries ত আপুনি দেখি পাব যে bacon breakfast হয় that means আপোনাৰ টেবলত breakfast আহি দিয়া breakfast আপোনাৰ ডাইনিং টেবলত কেতে আহিব যেটা আপোনাৰ পইচা থাকিব আপুনি breakfast কিনিব পাৰিব so bring home the bacon মানে কি হয় to earn money to support one's family নিজৰ ফ্যামিলিক সাপোর্ট কৰিবলৈ আপুনি পইচা যেটো ইনকাম অৰ্জন কৰিব লাগিব হেতুৰ কাৰণে bring home the bacon ব্যৱহাৰ কৰা হয় Okay, moving on to the next question. Burst someone's bubble. আপোনালোকে নিজৰ ওয়ার্ল্ডত জিয়া আছে যে মায়ে কৈছে যে মুৰতকে সুন্দৰ মানুহ বেলেগ এটো ওয়ার্ল্ডত জন্মই লোৱা নাই আৰু মই যিমান ইন্টেলিজেন্ট বেলেগ আইনষ্টাইনৰ মানে যদি আইনষ্টাইনৰ আগত আহিলো হয় তেন্তে ৰিলেটিভিটিৰ যেটো কি কয় ইকুৱেশন হয় হেতু মই দিলো হয় হেতু হল আপোনাৰ বাবল হেতু বাবলক মই বাস্ট কৰি দিম যদি আপোনাক মই এটা লগাৰিদম ইকুৱেশন দি দিও আৰু কও যে এই লগাৰিদম ইকুৱেশনটো সলভ কৰি দিয়া আইনষ্টাইনটো তো বাদ দি দিয়া ৰিলেটিভিটি ইকুৱেশনটো পিছত চাইলম প্ৰথমে এটোকে সলভ কৰি দিয়া হেতুৱে আপুনি নোৱাৰিলে হেতু হল আপোনাৰ বাবল বাস্ট that means to disappoint someone by revealing an unwelcome truth আপুনি ভাবি আছিল এই হ'ব আপুনি ভাবি আছিল হে হ'ব কিন্তু মই হসা কথাটো আপোনাক কৈ দিলো যিটোৰ কাৰণে আপোনাৰ যে ওয়ার্ল্ডটো আছে হে ওয়ার্ল্ডটো ফাটি গল হেতুকে আমি কি বুলি ক বাবল বাস্টিং ঠিক আছে to burst someone's bubble
Moving on to the next question. By the skin of one's teeth, eto ami agote koisu, by the skin of one's teeth mane hoy bahut close. Mane lagatke osorot apuni kaam korise. Bahut close jodi kiba eta kaam hoy hetu. Apuni options kite di loi agote nahibo sabole to dibo bhalke. Acha thik ase loki. Lua swa. By the skin of one's teeth ki hobo lage, winning a contest by a huge margin, falling at a task completely, barely succeeding at something, achieving success with great ease. Ki hobo lage? Kwa ita answer loi roi diu ma. Ki hobo lage? Option C, option C, option C. The correct answer is option C. By the skin of one's teeth mane succeeding at something by a very narrow margin. Mane bahut মই কলো না বহুত ক্লোজ মানে অলমোস্ট আপনি ফেল হলেও হয় কিন্তু পাস হৈ গল হেতুকে আমি কি বুলি কও বাই স্কিন অফ ওয়ানস টিথ কান জাজ এ বুক এটো তো সবে জানে কান জাজ এ বুক বাই ইটস কভার যে মানুহজনক প্ৰথমবাৰ প্ৰথম চকুৰে সোৱাৰ লগে লগে আপুনি জাজ কৰিব নোৱাৰে ফাটা কাপোৰ পিন্ধি আছে দুখিয়াই হ'ব দুখিয়া হ'ব তেন্তে হি পঢ়িব না জানে হ'ব পাৰে ভাই হি আইআইটিৰ প্ৰফেসৰ হ'ব পাৰে তুমি কি জানা সো কিতাবৰ হালত মানে কি কিতাবৰ কভাৰটো ফাটা সিঙা দেখি পায় আপুনি এই বুলি না ভাবিব যে হে কিতাবত একো নলেজেবল নাই knowledgeable থাকিব পাৰে because পুৰণ কিতাব হয় so therefore what is the answer can't judge a book by its cover that means reading reviews before buying a book নহয় one should form an opinion based on only on appearance মানে বাহিৰেৰে কেনা দেখাত হয় হেতুৰ ওপৰত আপুনি জাজ কৰিব নোৱাৰে যে মানুহজনৰ মনৰ ভিতৰত কি আছে ব্ৰেইনৰ ভিতৰত কি আছে কাৰেক্ট আনসাৰ কি হ'ব অপচন বি মুভিং অন টু দ্য নেক্সট কোৱেশ্চন chip on one's shoulder chip on one's shoulder মানে কি হয় কিবা এটা নহয় আপোনাৰ মনত ৰিজেন্টমেন্ট ভৰি আছে ৰিজেন্টমেন্ট মানে গম পায় নে দুখ এটা আছে বা আপুনি কাৰোবাক বেয়া পায় আছে হেতু বস্তুকে আপোনাৰ কোৱা হয় chip on someone's shoulder so it is the lingering feeling of resentment or grievance option D will be the correct answer. ठीक है सर refers to a persistent feeling of anger, bitterness, often due to a past unfair experience. Past unfair experience. Moving on to eta example di dio. ठीक है सर तो बुझी पोৱা নাই সাগে মই এটা example দি দিও. For example ইয়াত কিমান মানুহ আছে যি সকলে ৰিজাৰ্ভেশনৰ এগেইনষ্টত ভাবে যে ইণ্ডিয়াত ৰিজাৰ্ভেশন হ'ব না লাগে অলপ কন্ট্ৰোভাৰ্চিয়াল যাবলৈ গৈ আছো মই সেই কাৰণে ডিসক্লেমাৰ এটা দি দিছো ইট ইজ নট আ ভিউ আমি ডিসকাস কৰি আছো ইন আ ক্লাস সিম্পল ডিসক্লেমাৰ দি দিছো মোৰ ভিউ নহয় বেলেগৰ ভিউ মই এতে আনিব যোৱা নাই অকল এটা ডিসকাশন কৰি আছো ৰিজাৰ্ভেশন গম পায় না কনস্টিটিউচনে বেলেগ আপোনাৰ ক্যাটাগৰীত বেলেগ ৰিজাৰ্ভেশন দি থৈছে যেনে এসসি এসটি ৰ কাৰণে ৰিজাৰ্ভেশন আছে হিল মানে এসটি হিলস এসসি হিলস ৰিজাৰ্ভেশন আছে ওবিসি ৰ কাৰণে ৰিজাৰ্ভেশন আছে সো হাউ মেনি অফ ইউ আৰ अगेंस्ट মানে ৰিজাৰ্ভেশন হ'ব নেলাগে হাউ মেনি অফ ইউ থিংক এবাউট দ্যাট যে ৰিজাৰ্ভেশন হ'ব নালাগে যদি ৰিজাৰ্ভেশন হল হয় তেন্তে কি কয় যদি ৰিজাৰ্ভেশন নহল হয় তেন্তে মই ইটালৈকে চাকৰি পাই গলো হয় এনে ধৰণৰ ভাবনা কিমান ইয়াত ষ্টুডেন্ট আছে কিমান ষ্টুডেন্টৰ মনত আছে অকল দুজনৰে মনত আছে বাকি সবে ভাবে যে ৰিজাৰ্ভেশন খুব ভাল হয় ওকে নাও দিস ইজ দ্য ৰিজেন্টমেন্ট যে আপুনি এটা পৰীক্ষা দিছে পৰীক্ষাত খুব ভাল কৰিছে কিন্তু আপোনাতকে কম স্কোৰ আনা এজন ষ্টুডেন্টৰ সিলেকশন হৈ গল আৰু হে ৰিজেন্টমেন্টটো আপুনি মনত লৈ লয় যে মোৰ লগতো আনফেয়াৰ হৈছে মই 180 নম্বৰ আনিছো এজন ষ্টুডেন্টে 90 নম্বৰ আনিছে তাৰ সিলেকশন হৈ গল বা তাইৰ সিলেকশন হৈ গল মই 180 ডাবল আনি কিনিও মোৰ সিলেকশন মই কৰাব নোৱাৰিলো কিয় মই এটো বস্তু কৰো আৰু তাৰ পিছত এই ৰিজনমেন্টটো কি কাৰ ওপৰত আহিব হেজনী ছোৱালী বা হেজন মানুহৰ ওপৰত নাহে কনস্টিটিউচনৰ ওপৰত নাহে ডাইৰেক্ট গোটে কাষ্টৰ ওপৰতে আহি যাব ইহতে কাম কৰিব জানে নেকি ইহতে অকমান পঢ়ি ফেলে ইহতৰ পৰা কি কয় এটো ব্ৰিডৰ ডক্টৰৰ পৰা বা এটো স্পিচিছ ডক্টৰৰ পৰা মই হে নকৰো এটো কাষ্টৰ ডক্টৰৰ পৰা মই চেকআপে নকওঁ ইহতে কম নম্বৰ পাই ফেলে ডক্টৰ হৈছে এই ৰিজনমেন্টটো থাকি যায় হেতু কোৱা হয় চিপ অন ইয়োৰ শোল্ডাৰ না মই আপোনাক কয় ৰিজাৰ্ভেশনটো কিয় দিয়া হৈছে দিস ৰিজাৰ্ভেশন ইজ আ কনস্টিটিউশনাল ৰাইট ইয়েস কোৱা হৈছিল যে ৰিজাৰ্ভেশনটো আপোনাৰ হেক কৈ দিয়া হ'ব বাট আমি ইটাও দেখি পাও ইটাৰ মই আই এম টকিং অবাউট 2026 তো আমি দেখি পাও যে কাষ্টৰ কাৰণে ইণ্ডিয়াৰ ভিতৰত নহয় বহুত বেছি আপোনাৰ হে আছে কি কনজাৰভেটিজম আছে
কনজাৰভেটিজম মানে বুজি পাই না যে মই বামুণ হয় মই বেলেগ কাষ্টৰ ছোৱালীৰ লগত বিয়া কৰাব নোৱাৰো বা মই এসসি এসটি কাষ্টৰ ছোৱালীৰ লগত বিয়া কৰাব নোৱাৰো বা লৰাৰ লগত বিয়া কৰাব নোৱাৰো মোৰ ফ্যামিলিয়ে হে নকয় Similarly, আপুনি দেখি পাব যদি নর্দার্ন সাইডত যায় তাততো বহিব নিদিয়ে গাঁৱৰ ফালে দে মই সিটিৰ কথা কোৱা নাই বহুত ভিতৰীয়া গাঁৱৰ ফালে যদি আপুনি যায় তেন্তে আপোনাক সেম সিয়াৰত বা সেম লেভেলত বহিব নিদিয়ে সো ইটাও আমি ডিফাৰেন্সেস দেখি পাও যেতিয়ালৈকে এই ডিফাৰেন্সেসবোৰ শেষ হৈ নাযায় যেতিয়ালৈকে সোসাইটিৰ পৰা এই ডিফাৰেন্সেসবোৰ শেষ হৈ নাযায় তেতিয়ালৈকে আপুনি এক্সপেক্ট কৰিব নোৱাৰে ইয়েস মই জানো আপোনাৰ ভিতৰত ৰিজনমেন্ট এটা আছে যে মই কৰিব পাইলো হয় বাট again we have to give advantage আমি advantage দিব লাগিব because বহুত বছৰৰ পৰা হিয়ত disadvantageত থাকি আহি আছে anyways coming back to the topic the correct answer is option D অলপমান social message দি দিলো sorry দে moving on to the next question clean slate Saifuddin hai মই গম পাও আপোনাৰ কথা বলু গম পাও বাৰু মই but yes what can we do clean slate মানে কি হ'ব clean slate মানে হ'ব যে লাইফত মই বহুত মিস্টেক কৰিছো বহুত আপোনাৰ হাংগামা কৰিছো বহুত ভাঙা সিঙা কৰিছো জেলত গৈছো so on and so forth example দি আছো দে মই I am just giving example কিন্তু ইটা মই নতুন লাইফ স্টার্ট কৰিবলৈ খুজিছো যে আর মই এবিলাক লাইফ নহয় এই মিস্টেকস বোৰ মোৰ পাস্ট আছিলে সব মিস্টেক মই মুছি দিও আৰু নতুনকে নিজৰ লাইফটো স্টার্ট কৰি দিও স্লেট গম পাই নাই সৰু সৰু পোৱালি বিলাকক এটা ব্ল্যাক বোর্ড সৰু চাই ব্ল্যাক বোর্ড হান দি দিয়ে নহয় আপুনি তো পঢ়ানে চাগে গাঁৱত যেটা মই পঢ়িছিলো গাঁও স্কুলত ঘগৰাপাৰ হাই স্কুলত যেটা মই পঢ়িছিলো তেটা সিয়াৰটো নাই মানে আপোনাৰ ডেস্ক নাছিলে আমি কি কয় স্লেটত ABCD লিখিছিলো তাতে মুছি দিও আৰু তাতে ম্যাথছ কৰো হেতু মুছি দিও সো হেতুৱে আপোনাৰ কি হয় ক্লিন স্লেট মুছি দিলে আপুনি নতুনকে তাত লিখিব পাৰে সো কারেক্ট আনসার ইয়াত কি হ'ব আ ফ্রেশ স্টার্ট অপশন A will be the correct answer কি হ'ব option A will be the correct answer a fresh start with no past mistakes moving on to the next question close but no cigar close but no cigar কি হ'ব লাগে answer but মোৰ গট বহুত কম গম পাও anyways এটা হৈ গল হেকিনি হৈ গল হেতু টপিক শেষ এটা আগবাঢ়ি যাও যদি এনে ধৰণৰ ৰিজনমেন্ট আছে তোমাৰ মনত আৰু কাবাৰ লগত শেয়াৰ কৰিব তুমি নোৱাৰা তেন্তে মোক ফোন কৰি দিবা মোৰ লগত শেয়াৰ কৰিব Coming back to the topic close but no cigar cigar আপোনাৰ কি হয় it is a achievement নহয় actually prize নিচিনা because it is very valuable cigar হুনি হে পাও কিন্তু আপুনি নরমাল লাইফত cigar দেখি না পায় cigarette বিড়ি দেখি পাবো cigar normally দেখি না পায় ঠিক আছে so therefore cigar is actually a valuable item কৈছে যে আপুনি কাহ গৈ পাইছে কিন্তু cigar to নেপালে that means apuni almost ahi goisile apuni success paisile kintu final goal to achieve koribo noarile jene ADRE last ADRE jodi kotha pato apuni skill test loy goise kintu skill test 1 mark ba 2 mark or pore apuni roi gol hetuk ami ki buli kom close but no cigar very nearly successful but ultimately falling short option C is the correct answer ki hobo option C correct answer hobo Moving on to the next question and thank you for reminding me Krishna like koi dia jihokal student like korane sobe like koi dia share koi dia subscribe koi dia kiman student ase like korane je apnaloke like kora honkale like kora moving on to the next question come rain or shine ji hok moi agbahi jam je circumstance mur karone matter nokore কি হৈ আছে কেটা হৈ আছে হেতু মোৰ কাৰণে ম্যাটাৰ নকৰে মই বতাহ দিয়ক বৰষুণ দিয়ক ৰ'দ দিয়ক মই নিজৰ কামত আগবাঢ়ি যাম হেতুকে কয় যে কাম ৰেইন অৰ শাইন মই আগবাঢ়ি যাম সো ৰিগাৰ্ডলেস অফ সার্কামস্টেন্স অর ডিফিকাল্টিজ মই নিজৰ কামটো কৰি যাম মই কনসিস্টেন্ট হ'ব বিচাৰিছো মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ক্ৰছ দ্য ব্ৰিজ when you come to it যে আগৰ পৰা ভাবি আছে যদি মই ADRE পাস হৈ যাও তেন্তে প্ৰথম স্যালাৰিলে নেপাল ঘুৰিবলৈ যাম নেপালত কোট কাঠমান্ডু ঘুৰিবলৈ না যাও সবে কাঠমান্ডু যায় মই এটো জায়গাত ঘুৰিবলৈ যাম সো ভাই প্ৰথমে তুমি ADRE পাস তো কৰা তাৰ পিছত ভাবিবা যে প্ৰথম স্যালাৰিলে কি কৰিবা সো কি আছিল ক্ৰছ দ্যাট ব্ৰিজ মানে জিতু সিচুৱেশন এটা মই এটো পজিটিভ দিছো সামটাইমস এটো নেগেটিভও হয় যে আমি কেতিয়াবা প্ৰজেক্ট
স্টার্ট নকৰো নেগেটিভ বুৰ ভাবি পেলে যে প্ৰথম ভিডিওটো বনাই যদি মোৰ সেকেন্ড ভিডিও বনাবৰ টাইম নাথাকে যদি মই ইউটিউবত এটা ভিডিও দিও তাৰ পিছত নিদিও মানুহে মোৰ ওপৰত হাঁহিব সো উই উইল ক্ৰছ দ্য ব্ৰিজ when it comes যেটা ডিফিকাল্টিটো আহিব যেটা প্ৰবলেমটো আহিব তেটা তাৰ সলিউশনটো ভাবিম ইতিয়াৰ পৰা ভাবি পেলে আমি যদি কাম স্টাৰ্ট নকৰো তেটা কেতিয়াও আগবাঢ়িব নোৱাৰিম সো টু প্ল্যান কেয়াৰফুলি ফৰ এভৰি পসিবল আউটকাম নহয় টু এভয়েড ডিফিকাল্ট ডিসিজন permanently to travel across a river during journey to deal with the problem only when it actually arises যেটা হব তেতিয়া আমি তাৰ সলিউশনটো বিচাৰিম আগৰ পৰা আমি হে কই না থাকো ভাবি না থাকো ক্রাই ওভার স্পিল্ড মিল্ক এটো বহুত বার কইছো যে যেটো বস্তু হৈ গৈছে হেতুৰ ওপৰত কান্দি থাকিব নালাগে ৰাইট যেটো বস্তু অলৰেডি হৈ গৈছে হেতুৰ ওপৰত কান্দি থাকিব নালাগে সো देयरफॉर ডোন্ট ওয়েস্ট টাইম রিগ্রেটিং সামথিং দ্যাট ক্যানট বি চেঞ্জ এটো আগতে কইছো মুভিং অন টু দ্য নেক্সট কোশ্চেন সিলেক্ট দ্য অপশন নিয়ারেস্ট কাট দ্য মাস্টার্ড ও বঢ়িয়া কাট দ্য মাস্টার্ড মানে কি হয় What do you mean by to cut the mustard? Nepal pura flooded ase sir. Ha, itya koa nai moi mane when it is good over there. Okay. So cut the mustard mane ki hoy jikhini apunar required standard asile. যিখিনি এলিজিবিলিটি আছিল পৰীক্ষাত যিখিনি মাৰ্কস আনিব লাগিছিল গোটেখিনি কাম আপুনি কৰিছে আপুনি এলিজিবল হয় হেতুকে কয় cut the mustard মানে to meet the required standard or expectation যিটো সরকারি চাকৰিয়ে আপোনাৰ পৰা যিখিনি খুজিছে হিখিনি আপুনি ডেলিভাৰ কৰিব পাৰিছে হেতুকে আমি কি বুলি ক হেতুকে ক cut the mustard moving on to the next question dead ringer eto last question koru azir karone last question baki je 10ta question thakiba heto apunar homework code 10ta question ase heto apuni pdf format pabo code pabo amar telegram channel ot pabo so therefore ita loke jodi telegram channel to join korane tente telegram channel to join koi dia dead ringer mane ki hoy dead ringer mane hoy duijon manur majot apuni parthekko bisaribo nware when you cannot tell the difference between two mane ekdom exactly juruat Salman Khan duta asile je he hetue so therefore someone who looks almost exactly like another person hetuk ami ki buli ko dead ringer buli ko hindi jurua buli koa hoy english e ami eta proverb use koro thik ase with this we will be ending today's session etor logote ami session hek kori aso acha jodi apuni ssc er karone bhabi ase ene to amar batch baru full hoi gol jodi apuni ssc er karone bhabi ase tente eta kaam koribo jitu number moi description box ot di thoiso ei description box ot ebar call kori sabo je sir moi ssc er karone poribo khuji aso ba moi ssc er syllabus to hek koribo khuji aso ssc er karone apunar batch ketar pra start hobo ki price to baru moi koye disilo aru ki pam ene dhoroner question jodi apunar mind ot ase tente apuni phone kori এবাৰ খুদিব পাৰে এবাৰ ইনফৰমেশন তো লৈ লক ব্যাচ বাৰো ফুল হৈ গৈছে যদি আপোনাক সেকেন্ড ব্যাচ লাগে তেন্তে কমেন্ট বক্সত এবাৰ ব্যাচ 2 বুলি কব যে ব্যাচ 2 ডেটা মই সাম যে কিমান ষ্টুডেন্টে ইয়াৰ পৰা এনৰোল কৰিব খুজিছে মনত ৰাখিবা দে ইউ ক্যান ট্ৰিট ইট শর্ট ইন দা ডার্ক মনত আছে না শর্ট ইন দা ডার্ক যে देयरफॉर এবাৰ ট্ৰাই কৰিছ কি পতা যদি তুক্কা লাগি যায় তেন্তে ডাইৰেক্ট সেন্ট্রাল চাকৰি হৈ যাব ৰাইট with that we will be ending today's session thank you everyone আকৌ লগ কৰিম আপোনালোকক next class